নমস্কার, মই ওদালগুৰি ডিষ্ট্ৰিক্টৰ এক নম্বৰ শান্তিপুৰৰ ডক্টৰ ৰাহুল বসুমতাৰীৰ মাতৃ। মই আপোনাৰ সকলোকে মই মোৰ পৰা মোৰ আন্তৰিকতাৰ পৰা মই শ্ৰদ্ধা জনাইছোঁ। কাৰণ কিয় কি মোৰ ল'ৰাটো যোৱা 4 তাৰিখ শুক্ৰবাৰে ৰাতি যোৰহাটত নিৰ্মমভাৱে মাৰ্ডাৰ কৰি গ'ল। সিটো বেলা মোৰ লগে মোৰ আপোনালোকে হোৱাৰ পৰাই লগত থাকি মোক সহায় কৰি আহিছে। তাৰ কাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ, আপোনালোকে যাতে মোক শেষৰলৈকে সহায় কৰে, মই তাকে বিনম্ৰভাৱে আপোনালোকক মই অনুৰোধ কৰিছোঁ। মই আজি এজন ডক্টৰৰ মাতৃ হয়। মই ল'ৰাটোক বহুত কষ্টৰে মই পঢ়ুৱাইছিলোঁ। মই যেনে তেনে কৰি মোৰ ঘৰৰ আৰ্থিক অৱস্থা ইমান ভাল নহয়, তথাপিও মানে মই 6 বছৰকৈ এই ল'ৰাজনক মই ডক্টৰ বনাইছিলোঁ। কিন্তু আজি মোৰ ল'ৰাটোক ডক্টৰ হৈ উঠাৰ পিছত, পঢ়াটো শেষ হোৱাৰ পিছত, যেতিয়া ঘৰলৈ আহিবলগীয়া আছিল, সেইটো সময়ত মোৰ ল'ৰাটোক আজি নিৰ্মমভাৱে মাৰ্ডাৰ কৰি গ'ল। মোৰ ল'ৰাটো ইমান কষ্ট কৰি তাতে কোভিডৰ ডিউটি কৰি আছিল দিনে ৰাতি। সেইটো সময়ত ইমান গৰমৰ দিনটো আছিল, তথাপিও মোৰ ল'ৰাই নিজৰ কৰ্তব্যটো পালন কৰি যোৰহাট মেডিকেল কলেজত কোভিডৰ ডিউটি কৰি আছিল মোৰ পুত্ৰ। কিন্তু আজি মোৰ পুত্ৰটো মাৰ্ডাৰ হৈ যোৱাৰ পিছতো জে কে মেমৰিয়েল হস্পিটেলৰ পৰা ডক্টৰ এছ'চিয়েশ্যন ষ্টাফৰ পৰা কোনো এটা সহযোগটো মই পোৱা নাই। তাৰ বাবে মই আপোনালোকক অনুৰোধ কৰিছোঁ, মোৰ ল'ৰা ন্যায়ৰ বাবে আপোনালোকে মোক সহায় কৰক। গোটেই ডক্টৰ ষ্টাফ হওক, প্ৰিন্সিপাল হওক, লেকচাৰাৰে হওক, মই আপোনালোকক মই নিবেদন কৰিছোঁ, আপোনালোকে সহায় কৰক। আজি মই তাকো নিবেদন কৰিছোঁ যাতে আমাৰ অসমৰ স্বাস্থ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা দেৱলৈ মই আবেদন কৰিছোঁ, মই অনুগ্ৰহ কৰিছোঁ আপুনি যাতে মোৰ ল'ৰাটোৰ বাবে উচিত ন্যায়টো যাতে কৰি দিয়ে। যোনে মোৰ ল'ৰাটোক তেনেকৈ মাৰ্ডাৰ কৰি গ'ল, সেইটো ল'ৰাৰ মাৰ্ডাৰজনক দিগন্ত তান্ত্ৰিক, সি মোৰ ল'ৰাটোক যদি নিৰ্মমভাৱে হত্যা কৰিব পাৰিছে, তাকো তেনেকৈ ফাঁচি দিব লাগে। মই অনুৰোধ কৰিছোঁ আমাৰ অসমৰ প্ৰধানমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ, তেখেতেও যাতে মোক সহায় কৰক, মোৰ ল'ৰাৰ বাবে ন্যায়টো যাতে সোনকালে কৰি দিয়ক, যাতে মোৰ ল'ৰাটো যাতে ন্যায়টো পাওক, মই তাকে অনুগ্ৰহ কৰিছোঁ আপোনালোকৰ ওচৰত। আমি মোৰ পুত্ৰৰ ঘৰৰ মই ইমান ইটেন দুখত ভাগি ফুৰি আছোঁ, মোৰ মুখেৰে ভাষাই নোহোৱা হৈ গৈছে। মই মানে কি বুলি ক'ম, মোৰ ল'ৰাটোৰ মাজে আমাৰ ইমান এটা আশা আছিল ল'ৰাটোৰ আজি ডক্টৰ হৈ পেলাই ওলাই আহিবলগীয়া আছিল, ল'ৰাটো মোৰ কমপ্লিট হৈ গৈছিল গোটেইবিলাক। কিন্তু মোৰ ল'ৰাটো আজি নিৰ্মমভাৱে মাৰ্ডাৰ কৰি গুচি গ'ল। মই তাৰ বাবে আজি মাতৃটো হৈ মই বহুত দুখিত। মই সকলো অসমবাসীলৈ অনুৰোধ কৰিছোঁ আপোনালোকে মোক সহায় কৰক। মই সকলো ভাৰতবাসীলৈ মই অনুগ্ৰহ কৰিছোঁ যাতে মোৰ ল'ৰাটো ন্যায় পোৱাটো যাতে আপোনালোকে সহায় কৰক। আজি মোৰ ল'ৰাটো মাৰ্ডাৰ কৰি গ'ল, কালি হ'ব কাইলৈ হ'ব পাৰে আপোনাৰ ল'ৰাকত তেনেদৰে মাৰ্ডাৰ কৰি থৈ যাব। এজন মাতৃয়ে গম পায় এজন পুত্ৰ হেৰুৱাৰ পিছত ইয়াৰ জীৱনটো বা ইয়াৰ অন্তৰটো ইয়াৰ কলিজাটো কেনেকৈ যে লৈ যাই আছে, সেইটো মানে সকলো মাতৃয়ে গম পায়। আজি মই এজন মাতৃ, মই এজন ডক্টৰৰ মাতৃ, মই কিমান আশা কৰি মই ল'ৰাজনক মই ডক্টৰ পঢ়ুৱাইছিলোঁ।
মোৰ লৰাটো হৰৰ পৰাই বহুত আখা আছিল ই ডক্টৰ হৈ সকলো ৰাইজক সকলো দুখীয়া বৰ্গৰ ৰাইজসকলক সহায় কৰাৰ তাৰ এটা সপোন আছিল আজি কিন্তু সেইবিলাক নহ'ল মোৰ লৰাটোৰ সম্পূৰ্ণ নহ'ল মই তাৰ বাবে বহুত দুখিত মই সেইকাৰণে সকলোকে আপোনালোকৰ ওচৰত মই নিবেদন কৰিছোঁ আপোনালোকে মোক সহায় কৰক মোৰ ল'ৰাটো ন্যায়টো পাওক ডক্টৰ ৰাহুল বসুমতাৰী জাষ্টিছটো হওক মই তাকে আপোনালোকৰ ওচৰত অনুৰোধ কৰিছোঁ আপোনালোকে মোক যেনেদৰে শাস্তৰ পৰাই সহায়কাৰী সহায় কৰি আহিছে মোক লাষ্টলৈকে যাতে আপোনালোকে মোক সহায় কৰক মই অকলে নোৱাৰোঁ মোক মানে আপোনালোকৰ পৰা যথেষ্ট মোক সহায় লাগে সেইকাৰণে মই আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকে মোক সহায় কৰক ডক্টৰ ৰাহুলে যাতে ন্যায়টো পায় উচিত ন্যায়টো পায় আৰু যোনে মাৰ্ডাৰ কৰিলে সেইজন যাতে বিগত তান্ত্ৰিকে যাতে ফাঁচীটো পায় মই তাকেই অনুৰোধ কৰিছোঁ আৰু যোৰহাটৰ পুলিচ প্ৰশাসনৰ ওপৰত মহলাত থকা বিষয়াসকলক মই অনুৰোধ কৰিছোঁ মোৰ ল'ৰাটোৰ বাবে সম্পূৰ্ণ ন্যায়ভাৱে ন্যায়টো পাব লাগে মই তাকে অনুৰোধ কৰিছোঁ আপোনালোকে মোক সহায় কৰক মোৰ ল'ৰাক ন্যায়টো দিয়ক মই তাকে কামনা কৰিছোঁ মই আজি মাতৃ হৈ মোৰ বুকুত কিমান যে এটা জলঞ্জলি যে হৈ আছে সেইটো এজন মাতৃয়ে গম পায় আজি গোটেই অসমবাসী মাতৃ যোনবিলাক মাতৃয়ে আজি নিজৰ পুত্ৰক হেৰুৱাইছে আজি এজন মই মোৰ ল'ৰা ডক্টৰক মই হেৰুৱাইছোঁ মোৰ মন মোৰ কলিজা মই কেনেকৈ যে মই জীয়াই আছোঁ সেইটো মইহে জানো মই তাকে কামনা কৰিছোঁ আজি অসমত থকা গোটেই মাতৃসকলেও মই মোক সহায় কৰোঁ আজি মোৰ মাতৃৰ লগত এনেকৈ হৈছে কাইলৈ কোনোবা এজন মাতৃৰ পুত্ৰ এনেকৈ হেৰাব পাৰে আপোনালোকে মোক সহায় কৰক মই নিবেদন কৰিছোঁ আপোনালোকক আপোনালোকৰ ওচৰত মই নিবেদন কৰিছোঁ আপোনালোকে মোক সহায় কৰক মোৰ পুত্ৰ ৰাহুলক ন্যায়টো কৰক জাষ্টিছটো লাগে মোক ৰাহুলৰ বাবে মই এইখিনিয়ে ক'লোঁ আপোনালোকৰ ওচৰত পোনপ্ৰথমে মই সকলোকে নমস্কাৰ জনাইছোঁ মই বি টি ডি ওদালগুৰিৰ বি টি ডিৰ নগেন্দ্ৰ বসুমতাৰী হয় মই ৰাহুলৰ দেউতা ডক্টৰ ৰাহুলৰ দেউতা মই ইয়াকে ক'বলৈ বিচাৰোঁ যে আপোনালোকে যিকোনো সংগঠন আফচুৰে হওক আচুৰে হওক আনচুৰে হওক আক্ৰাচুৰে হওক সকলোৱে আমাক সহায় কৰি আহিছে তাৰ কাৰণে মই আপোনালোকক মোৰ অন্তৰেদি আন্তৰিক আপোনালোকক মই ধন্যবাদ দিছোঁ যাতে আপোনালোকে সেইখনলৈ আপোনালোকে যে আমাক তেনেকৈ সহায় কৰি সহযোগ কৰি দি যাব পাৰে মই আজি নিজৰ ডিষ্ট্ৰিক্টটো এৰি মই ডিফেন্সত ছাৰ্ভিচ কৰিছোঁ মই নিজৰ ডিষ্ট্ৰিক্ট এৰি মই কাশ্মীৰৰ পুলৱামা ডিষ্ট্ৰিক্টত মই ডিপ্লাইড আছোঁ তাৰপৰা মই কোনো নিজৰ ল'ৰাৰ যিটো ঘটনা হৈছে মই কোনো প্ৰথমতে গম পোৱা নাছিলোঁ যেতিয়া ল'ৰাটোৰ মানে নিৰ্মম হত্যা হৈ গ'ল তাৰপিছত মই গম পালোঁ তাৰপৰা মই ছুটি লৈ আহিছোঁ আহি পাই ল'ৰাক মই ডক্টৰ হৈ তাৰ চেহেৰাটো চাম বুলি ভাবিছিলোঁ কিন্তু ডক্টৰৰ চেহেৰা দেখা নাপাই আহি ডেড বডিহে দেখা পালোঁ তাৰ কাৰণে মোৰ পিতৃৰ তাতকৈ আৰু দুঃখিত আৰু কি হ'ব পাৰে সেইকাৰণে মই আমাৰ যিটো শিক্ষামন্ত্ৰী শ্ৰীযুত বিশ্ব হেমন্ত বিশ্ব শৰ্মাক এডুকেশ্যন মন্ত্ৰীক অনুৰোধ জনাইছোঁ যে আমাৰ ডক্টৰ ৰাহুল বসুমতাৰীৰ কাৰণে প্ৰকৃত মানে যিটো আমাৰ ৰাহুলৰ মানে যিটো হত্যাকাৰী তাক যেন মানে ধৰাৰ পৰা উচিত বিচাৰ দিব পাৰে তাৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু আমাৰ যিটো নেকি
অসমৰ চিফ মিনিষ্টাৰ শ্ৰী সৰ্বানন্দ সোণোৱাল তেখেতক মই অনুৰোধ কৰিছোঁ যে আমাৰ এই মানে যিটো অৱস্থাত আমি আছোঁ যে আমি সকলো আমি এইবিলাক আমাৰ আগতেও আৰু ভৱিষ্যতেও হোৱা নাছিল।